সুপ্ৰভাত। গুৱাহাটীৰ পৰা মই ছাজিদা উল্লাহ। কৰ্ণাটকৰ মহীশূৰৰ পৰা অসমীয়া ভাষা সাহিত্য চৰ্চাৰ মঞ্চৰ পোহৰ জোনাকীলৈ শুভকামনা জনাই পাঠ কৰিবলৈ লৈছোঁ মোৰ এটি স্বৰচিত কবিতা। মই লিখা কাব্যপুথি হেৰুৱা ফুলৰ সুৰভিৰ পৰা কবিতাটি পাঠ কৰিব লৈছোঁ। কবিতাৰ শিৰোনাম সৌন্দৰ্যৰ শাৰদীয়। আকাশৰ গোমোঠা মেঘৰ কলা ডাৱৰ অঁতৰাই নিয়ৰৰ উৰণি টানি শাৰদীয়ে চাই আগলি বাঁহৰ ফাকেৰে কহুৱা ফুলৰ আশাৰ বতৰত নিশংক কবি বিভোৰ ছন্দ বিচাৰি হৃদয়ত জগাই তোলে এক মিঠা হাঁহি। তুমি অহাৰ জাননীয়ে শেৱালিয়ে দলিচা সজাই টোপাটোপ নিয়ৰৰ দুবনি বনত পৰি পুৱাৰ ৰ'দালিৰ হাঁহিত শস্যৰ পথাৰত হালি জালি পৰে ধাননি। কৃষকে দেখে সোণসেৰীয়া সময়ৰ সপোন শৰতৰ ৰাতি তীক্ষ্ণ জোনাকত ছাৱনীত হৃদয়ৰ মাজত জগাই তোলে পূৰ্ণতাৰ উন্মদনা। শৰতৰ কুঁৱলীয়ে ফালি শেৱালিৰ সুবাসে লৈ যায় শৈশৱৰ সোণালী দিনৰ মাজলৈ। গুণগুণ মৌমাখি ফুলে ফুলে পৰি বজায় হেজাৰ গানৰ কলি। বুকুৰ মাজত খলকনি তুলি মনত পেলাই হেৰাই যোৱা শতবৰ্ষৰ হেমন্ত শীত গ্ৰীষ্ম বৰ্ষাৰ পোৱা নোপোৱা ৰূপত জীৱনে পায় এক নতুন প্ৰয়াস। ধন্যবাদ।